learners, welcome back. Aji ami ei video lecture on course 3 module 4 or last part or bikhoye alochona korim. Ei discussion at ami identification of common ailment and infectious disease, hikur khetrot hoa kisuman common byadhi aru sangkramito rog, concept of first aid, prathomik chikitsar dharona, principles and practice of first aid, প্রাথমিক চিকিৎসার নীতি আর ব্যবহারিকতা আর প্রাথমিক চিকিৎসার প্রস্তুতিকরণ আর ইয়ার প্রশাসনের বিষয়ে আলোচনা করিম। প্রথমে আমি আহিছো শিশুর ক্ষেত্রত হওয়া কিছুমান কমন ব্যাধির বিষয়ে জানিবলৈ। আমি দেখা পাও যে শিশুসকল সাধারণতে অতি সেনসিটিভ হয়, তেওঁলোক সংবেদনশীল হয় আর সেইবাবে তেওঁলোকে অতি সোনকালে তেওঁলোক কিছুমান রোগৰ দ্বারা আক্রান্ত হয়। শিশুয়ে সাধারণতে আক্রান্ত হওয়া রোগ সমূহ হৈছে হেডেক, মূৰ বিষ, মাইগ্রেন, ইয়াৰেক, কাণৰ বিষ, দাঁতৰ বিষ, সাধারণ জ্বর আর পানী লগা, ডিঙিৰ বিষ, পিঠিৰ বিষ, তলপেটৰ বিষ, ডায়েরিয়া এন্ড ডিসেন্ট্রি, কনস্টিপেশন, কোষ্ঠকাঠিন্য আর ভমিটিং। সাধারণতে আমি দেখিবলৈ পাওঁ যে শিশুসকলে যিকোনো খাদ্য হজম কৰিব নোৱাৰে, তাৰ বাবে তেওঁলোকৰ বমি হয়, কিছুমান ধৰণৰ আন আন রোগৰ দ্বারা তেওঁলোক আক্রান্ত হয়। সেয়েহে আমি পিতৃ মাতৃসকলে, শিক্ষকসকলে আমার পৰিয়ালত, গৃহ বা বিদ্যালয়ত আর অঙ্গনবাদী কেন্দ্রসমূহত শিশুসকলের খোৱা লোৱা আর স্বাস্থ্যৰ ক্ষেত্রত যত্ন লওয়া উচিত, যাতে তেওঁলোকে এই সমূহ ব্যাধিৰ পৰা নিজকে পৰিত্ৰাণ পাব পাৰে। ব্যাধি সমূহৰ উপৰিও শিশুসকল কিছুমান সংক্রামিত রোগৰ দ্বারা আক্রান্ত হয়। সেই সমূহ হৈছে হেপাটাইটিস এ, টাইফয়েড, ডায়েরিয়া, ডিফথেরিয়া, এক প্রকাৰৰ আপোনাৰ মাম জাতীয় এক বেমাৰ যাৰ বাবে শিশুসকলে উখা নিখা লোৱাত কষ্ট পায়, ইনফ্লুয়েঞ্জা, ওয়ান টাইপ অফ ফ্লু, তেওঁলোকৰ জ্বৰ, কাহ হয়, দেন মাম্স, রুবেলা, শিশুসকলৰ শৰীৰত কিছুমান ৰঙা ৰঙা চিন দেখা পোৱা যায় আৰু যাৰ বাবে তেওঁলোকে খজুৱতি অনুভৱ কৰে আৰু সেই খজুৱতি বাঢ়ি গৈ তেওঁলোকে বিভিন্ন ধৰণৰ ৰোগত তেওঁলোকে নিজকে কষ্ট দিবলগীয়া হৈ যায়। গতিকে শিশুসকলে আমি দেখিবলৈ পালোঁ যে শিশুসকলে কিছুমান ধৰণৰ ৰোগত, কিছুমান ধৰণৰ সংক্ৰমিত ব্যাধি আৰু বিভিন্ন ধৰণৰ দুৰ্ঘটনাৰ দ্বাৰা তেওঁলোক পতিত হ'ব পাৰে। গতিকে শিশুসকলক তাৎক্ষণিকভাৱে চিকিৎসা প্ৰদান কৰাটো শিক্ষক, অংগনবাদী কৰ্মী বা প্ৰাক প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক হিচাপে বা পিতৃ মাতৃ হিচাপে তেওঁলোকক তাৎক্ষণিক চিকিৎসা প্ৰদান কৰাটো আমাৰ দায়িত্ব আৰু সেয়েহে আমি ফাৰ্ষ্ট এইড অর্থাৎ প্রাথমিক চিকিৎসার জড়িয়ে তেওঁলোকক তাৎক্ষণিক কিছুমান রিলিফ প্রদান করব পাৰো। গতিকে আমি জানিব লাগিব যে ফার্স্ট এইড মানেনো কি। আমি সাধারণতে আমার উৎপকথনত আমি ফার্স্ট এইড ওয়ার্ডটো ইউজ করো, বাট ফার্স্ট এইড একচুয়ালি কি হে আমি জানিব লাগিব। ফার্স্ট এইড ইজ দ্য টেম্পোরারি এন্ড ইমিডিয়েট ট্রিটমেন্ট গিভেন টু এ পার্সন হু ইজ ইনজিউর্ড অর সাডেনলি বিকাম ইল। অর্থাৎ ফার্স্ট প্রাথমিক চিকিৎসা হৈছে এনেকুৱা এটা চিকিৎসা যি চিকিৎসা হঠাতে অসুস্থ হৈ পৰা ব্যক্তিক টেম্পৰেৰিলি আৰু তাৎক্ষণিকভাৱে প্ৰদান কৰা হয় তেওঁৰ চিকিৎসাৰ বাবে। আৰু এই চিকিৎসাৰ প্ৰধান উদ্দেশ্য হৈছে ছেভ লাইফ, সেই অসুস্থ হোৱা বা তাৎক্ষণিকভাৱে আক্ৰান্ত হোৱা ব্যক্তিগৰাকীৰ জীৱন ৰক্ষা কৰা। ফার্স্ট এইড ব্যবহার করাটোর অতিকৈ প্রয়োজনীয় আমি উপরোক্ত আলোচনার পৰা হেয়া জানিব পাৰিলো। এতিয়া আমি জানিব লাগিব যে ফার্স্ট এইড ইউজ কেনেকৈ করা হয়। তার বাবে প্রথমে আমি জানিব লাগিব যে ফার্স্ট এইড ইউজ করার বা প্রাথমিক চিকিৎসা ব্যবহারের প্রধান নীতিসমূহ কি। প্রথম হৈছে প্রিন্সিপাল অফ প্রিজার্ভেশন, অর্থাৎ রক্ষার, জীবন রক্ষার নীতি। প্রিন্সিপাল অফ ব্রেথিং, বহু সময়ত শিশুসকল বা আক্রান্ত ব্যক্তিসকলে দুর্ঘটনার বাবেই হোক, ব্যাধির বাবেই হোক, বা
সংক্ৰমিত ৰোগৰ বাবেই হওক উশাহ নিশাহ লোৱাত কষ্ট হয়, উশাহ নিশাহ লোৱাত তেওঁলোকে কষ্ট পায়। গতিকে তেওঁলোকৰ উশাহ নিশাহত সহায় কৰিবৰ বাবে এই ধৰণৰ ফাৰ্ষ্ট এইড ব্যৱহাৰ কৰা হয়। প্ৰিন্সিপাল অৱ ব্ৰিজৰ প্ৰিভেনশ্যন অৱ ডিটোৰিয়েশ্যন, বেমাৰৰ বাবে বা দুৰ্ঘটনাৰ বাবে ব্যক্তিসকলৰ স্বাস্থ্যৰ অৱনতি ঘটে। গতিকে প্ৰাথমিক চিকিৎসাৰ জৰিয়তে ব্যক্তিসকলৰ অৱনতি সেই ক্ষয় ৰোধ কৰিবৰ প্ৰয়াস কৰা হয়। সেয়েহে প্ৰিন্সিপাল অৱ প্ৰিভেনশ্যন অৱ ডিটোৰিয়েশ্যন ইজ এনাদাৰ ইম্পৰ্টেণ্ট প্ৰিন্সিপাল অৱ ফাৰ্ষ্ট এইড। দেন প্ৰিন্সিপাল অৱ ষ্টপ ব্লিডিং, ৰক্তক্ষয়, ৰক্তক্ষয় ৰোধৰ বাবে প্ৰাথমিক চিকিৎসা ব্যৱহাৰ কৰা হয়। প্ৰিন্সিপাল অৱ ট্ৰিক শ্বক, বহু সময়ত দেখা পোৱা যায় যে দুৰ্ঘটনাই বা শিশুৰ ক্ষেত্ৰতে হওক বা বয়োজ্যেষ্ঠ ব্যক্তিৰ ক্ষেত্ৰত হোৱা ব্যাধি বা সংক্ৰামিত ৰোগৰ বাবে সেই ব্যক্তিগৰাকী বা তেওঁৰ লগত জড়িত ব্যক্তিসকল মানসিকভাৱে শ্বক্ড হৈ পৰে বা দে বিকাম শ্বক্ড। তেওঁলোকে কি কৰিব কি নকৰিব সেই বিষয়ে তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিবলৈ অক্ষম হৈ পৰে। তেনে ক্ষেত্ৰত ফাৰ্ষ্ট এইডে তেওঁলোকক সেই মানসিক যি ট্ৰমা সেই ট্ৰমাৰ পৰা কিছু পৰিমাণে সকাহ দিয়ে। দেন প্ৰিন্সিপাল অৱ ট্ৰিট ইঞ্জিউৰিজ, ক্ষতি সাধনৰ বাবে প্ৰাথমিক চিকিৎসা ব্যৱহাৰ কৰা হয়, সেয়েহে ই হৈছে ইয়াৰ এক প্ৰধান নীতি। দেন প্ৰিন্সিপাল অৱ প্ৰমোশ্যন ৰিকভাৰী, অৰ্থাৎ যি প্ৰমোশ্যনৰ আমি প্ৰাথমিক চিকিৎসা ব্যৱহাৰ কৰাৰ আঁৰতেই হৈছে ৰিকভাৰী, অৰ্থাৎ ব্যক্তিগৰাকীৰ শৰীৰৰ যি ক্ষতি সেই ক্ষতি সাধন কৰা। গতিকে প্ৰমোশ্যন সেই তাৰ যিটো ৰিকভাৰী প্ৰমোশ্যন কৰাটোৱেই হৈছে এই প্ৰথম প্ৰাথমিক চিকিৎসাৰ প্ৰধান নীতি। দেন প্ৰিন্সিপাল অৱ ৰি এচিয়'ৰ, প্ৰাথমিক চিকিৎসাই আমাক কিছু পৰিমাণে তাৎক্ষণিকভাৱে সকাহ দিয়ে যে এই ধৰণৰ চিকিৎসাই কিছু পৰিমাণে হ'লেও ব্যক্তিগৰাকীক সকাহ দিব। গতিকে ই হৈছে এক সুনিশ্চিতকৰণৰ এক প্ৰক্ৰিয়া। দেন প্ৰিন্সিপাল অৱ ৰিলিফ ফ্ৰম পেইন, বিষ বা পেইন যি আমাৰ শৰীৰত পেইন যি পেইনৰ সৃষ্টি হয় সেই পেইন সেই বিষৰ পৰা তাৎক্ষণিক আমাক সকাহ দিয়াৰ একমাত্ৰ উপায় হৈছে প্ৰাথমিক চিকিৎসা। প্ৰিন্সিপাল অৱ হেণ্ডেল উইথ কেয়াৰ, প্ৰাথমিক চিকিৎসাই আমি যেতিয়া ব্যৱহাৰ কৰোঁ আমি অতি সাৱধানে যতনে আমি সেয়া ব্যৱহাৰ কৰা উচিত, সেয়েহে উই শ্বুড ইউজ ইট উইথ প্ৰপাৰ কেয়াৰ। দেন প্ৰিন্সিপাল অৱ প্ৰটেকশ্যন ফ্ৰম হাৰ্ম, অফকোৰ্চ ক্ষতি সাধনৰ ক্ষতিৰ পৰা ৰক্ষা কৰাই হৈছে প্ৰাথমিক চিকিৎসাৰ প্ৰধান উদ্দেশ্য বা নীতি। দেন প্ৰেক্টিচ, প্ৰাথমিক চিকিৎসাৰ এই নীতিসমূহ অনুসৰণ কৰি আমি প্ৰাথমিক চিকিৎসা ব্যৱহাৰিকভাৱে আমি ব্যৱহাৰ কৰিব পাৰোঁ। গতিকে প্ৰথম দায়িত্ব তথা কৰ্তব্য হৈছে সেই ব্যক্তি যিসকল ব্যক্তিৰ ক্ষতি হৈছে, দুৰ্ঘটনাত পতিত হৈছে বা তেওঁলোক বিভিন্ন ধৰণৰ ৰোগৰ দ্বাৰা তেওঁলোক ক্ষতিগ্ৰস্ত হৈছে, আমি তেওঁলোকক এক নিৰাপদ স্থানত তেওঁলোকক লৈ অহাটো হৈছে প্ৰধান দায়িত্ব। দেন আইডেণ্টিফাই দ্য ডিজিজ অৰ কণ্ডিশ্যন, আমি চিকিৎসক নহয় যিহেতু আমি চিকিৎসকৰ দ্বাৰা আমি ঔষধ আমি প্ৰেছক্ৰাইব কৰিব নোৱাৰোঁ, সেয়েহে আমাৰ প্ৰথম দায়িত্ব হৈছে আইডেণ্টিফাই কৰা সেই ব্যক্তিগৰাকী একচুৱেলি কি বেমাৰ বা ৰোগৰ দ্বাৰা আক্ৰান্ত হৈছে সেয়া চিনাক্ত কৰা, তাৰপিছতহে প্ৰাথমিক চিকিৎসাৰ প্ৰয়োগ কৰা এগৰাকী সু শিক্ষক বা সু যতন লোৱাৰ প্ৰধান দায়িত্ব। দেন প্ৰিপেৰেশ্যন অফ ফাৰ্ষ্ট এইড বক্স, প্ৰাথমিক চিকিৎসাৰ প্ৰধান বন্ধু হৈছে, অৰ্থাৎ আমি যেতিয়া কোনোবা এগৰাকী ব্যক্তিক সহায় কৰিব লওঁ যিসকলৰ বিভিন্ন ধৰণৰ ক্ষতি হৈছে বা কোনো ধৰণৰ বেমাৰ বা ব্যাধিৰ দ্বাৰা তেওঁলোক আক্ৰান্ত হৈছে, প্ৰথম আমাৰ সহায়ক বা বন্ধু হৈছে ফাৰ্ষ্ট এইড বক্স। এই ফাৰ্ষ্ট এইড বক্সত থকা বস্তু বিভিন্ন বিষয়সমূহ হৈছে বেণ্ডেজ, প্ৰথম আমাৰ বেণ্ডেজ থাকিবই লাগিব, দেন কটন কপাহ, ইনষ্টেণ্ট কল পেকছ, থাৰ্মমিটাৰ, ড্ৰেছিং পেড, ড্ৰাই আই প্ৰটেক্টৰ, ষ্টিক অৱ টৰ্ণ কুইট, আপাৰ এক্সট্ৰিমিটি স্প্লিট ছেট লাইক চাম গ্ল'ভছ, দেন লৱাৰ এক্সট্ৰিমিটি স্প্লিট ছেট লাইক দ্য গ্ল'ভছ। দেন এডমিনিষ্ট্ৰেশ্যন, অৰ্থাৎ প্ৰাথমিক চিকিৎসাসমূহ আমি যেতিয়া
এপ্লাই কৰোঁ, ব্যৱহাৰ কৰোঁ, সেই সময়ত আমি গুৰুত্ব দিবলগীয়া বিষয়সমূহ হৈছে প্ৰিভেনশ্যন ইঞ্জুৰি টু দ্য আইজ, যাতে চকুত সেই ঔষধ বা সেই বিভিন্ন ধৰণৰ প্ৰথম ফাৰ্ষ্ট এইড বক্সৰ যিসমূহ এইডছ থাকে সেইসমূহ যাতে চকুত আঘাত নকৰে আমি সেই বিষয়ে গুৰুত্ব দিব লাগিব। দেন প্ৰিভেণ্ট ফ্ৰম নোজ ব্লিড, নাকেৰে যি আমাৰ ৰক্ত ক্ষয় হয় সেই ক্ষয় যাতে নহয় তাৰ বাবে আমি লক্ষ্য ৰখা উচিত। দেন প্ৰিভেণ্ট ফ্ৰম ইনচেক্ট বাইট এণ্ড ষ্টিং, প্ৰিভেণ্ট কেতিয়াবা কিছুমান ধৰণৰ বিষাক্ত পোকে কামুৰিলে যেতিয়া বিষ হয় সেই বিষসমূহৰ পৰা পৰিত্ৰাণ পাবলৈ আমি ফাৰ্ষ্ট এইড বক্স ব্যৱহাৰ কৰিব পাৰোঁ। সেইসমূহ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত আমি সাৱধানতা অৱলম্বন কৰিব লাগিব যে সেইসমূহে শৰীৰৰ অন্য অংগসমূহত ক্ষতি নকৰে। দেন প্ৰিভেনশ্যন ফ্ৰম কাটছ এণ্ড স্ক্ৰেপ, কেতিয়াবা হাত কাটি যায়, কেতিয়াবা হঠাতে আমাৰ আঙুলি কাটি যায়, সেই সময়ত আমি এই ফাৰ্ষ্ট এইডসমূহ ব্যৱহাৰ কৰিব পাৰোঁ। গতিকে শিক্ষাৰ্থীসকল, আপোনালোকে আজি এই ডিছকাশ্যনৰ জৰিয়তে ফাৰ্ষ্ট এইডৰ কনচেপ্ট, ধাৰণা, ফাৰ্ষ্ট এইডৰ প্ৰিন্সিপল আৰু কিদৰে এইসমূহ ব্যৱহাৰ কৰিব পৰা যায় আৰু ফাৰ্ষ্ট এইড বক্সত ৰাখিবলগীয়া যিসমূহ এইড সেইসমূহৰ বিষয়ে জানিব পাৰিলে, নিশ্চয়কৈ আপোনালোকে বিদ্যালয়ত বা পৰিয়ালত কেতিয়াবা কোনো ব্যক্তি তাৎক্ষণিকভাৱে পৰিত্ৰাণ দিয়াত এইড বক্সটোৱে আপোনালোকক সহায় কৰিব। তাৰ বাবে আপোনালোকৰ এই ধাৰণাসমূহ ব্যৱহাৰ কৰিব পাৰিব। গতিকে এইদৰে আমি আজি আমাৰ এই থাৰ্ড পেপাৰৰ ফৰ্থ মডিউলটো ইয়াতে শেষ কৰিলোঁ। মই আশা কৰিছোঁ আপোনালোকে এই মডিউলটো বুজিবলৈ সক্ষম হৈছে আৰু যদি কিবা প্ৰশ্ন আছে আপোনালোকে LMSৰ ডিছকাশ্যন ফৰামত সেয়া পোষ্ট কৰিব পাৰিব। So thank you learners for attending the class.